নমস্কাৰ icecream চেনেলত স্বাগতম জনালো এই চেনেলটো সাবস্ক্ৰাইব কৰাৰ লগতে ওচৰত থকা বেল আইকনটো টিপিব নাপাহৰিব লগতে ভিডিঅ'বোৰ লাইক আৰু শেয়াৰ কৰিব বুলি আশা ৰাখিলো এই চেনেলৰ জৰিয়তে মই আপোনালোকক দেখি বিদেশী বিভিন্ন ৰন্ধন পদ্ধতি শিকোৱাৰ লগতে কিছুমান সিক্ৰেট টিপছো শেয়াৰ কৰিম তেনেহলে আৰু পলম নকৰাকৈ আজিৰ ৰেচিপিটোলৈ আগবঢ়ো বলক